পুৱাই পুৱাই ফুল তুলবা তোমাৰ ঘৰত মই যোৱা পতাকে হৈ গেল প্যাৰ বড়ি মস্তানি ও উঠা ও কহাই গেলিয়ে মাক থানিকা বয়া কথা কলি তো বয়া ভাবে গাঁৱতিৰি আনাটো বেয়াই এইটো বিৰাট যতৰ কথা একেলা গাঁৱৰ যে আপি বিয়া কৰাটো ঐ মাষ্টৰে উঠিলা ঐ মাষ্টৰে উঠিলা নাই গৰু ছাগল হলিতো ইয়াক মই একেবাৰে বেছি হলো হৈ কিন্তু কি কম দেশত চলি চলা স্কুলত যে আইভাৰে হ'ল সি এতিয়া বিছনাত মৰি আছে কৰি আছো ব্যৱস্থা তোৰ থানিকা বুলি গলিতো আৰু তই কেলা বয়া কথা কোৱা বুলি ভাবি নকাং মাক থানিকা শব্দটো ৰ বেটা এই চৰিত্ৰ এই ঢাকা দিপৰা ভূটানৰ পৰা তেল আনি নেকি বটল বটল বেছে খুৱাই আছো তো ভাই লাচ্ছা করে বেটা উঠা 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 रोहे बाद आप लोग घुमावा दिए बेटा ओ भाई बेटा इंग्रजी जाना हो गई वाह वाह इंग्रजी फादर चाम তোর শিকড় খাওয়া মুখখান মই এটা সময় খাম তোর খেট খেটা মুখখান তোর চাম একশোর মর্জি মুখি হ্যাঁ একশোর মর্জি মুখছে না ভাই মরছে না কুকুরক কোহান পয়সা নাকি গরু রে ছাগল তো এই আমাদের নাম রে নাম হয় বক্স চলে রে এই কি কথা জামে কথা জামে কুকুর বুতে পয়সা না হয় কথা জাম রে চলো চলো কোটা ভলভট চলি মরি গেছি চলো তোরে চলি চলো বাবু মানু মারি গেলবি কে মারি গেলবি কিন্তু ফাদার জানলি হয় না ইংরাজি শিকলি বাপের এক না জানলি হা জানো রে দাদা বাবা কইছো মই এ ছাগল কথা দিয়া যা ছাগল কথা যা পটকে যা চলে ছাগল কথা দিও জাম রে বাদার জাম জাম বেজার ফুলা মে মে চক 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 বেজার ফুলা দেখি বেজার কিয় করা বেজার ফুলা দেখি বেজার কিয় করা আহে খানিকা তোহাৰ কাৰণে চালা গালি খাই মৰবা লগা হৈছি মই ভালকে বাগাত দিবা নাপালো শান্তি মতে ফাদাৰে ইয়া চালা খাতে থাক মৰি লা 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 কি হল এখানৰ আজি মুঠতে আৰু কিবা কৰবাই লাগব আজি নহ'লে এই দেহাৰ বি নমৰে গৰমো লাগছি পাওঁ কষ্ট খাইছো হলি এই ফাদাৰে ধৰি উপায় নাই দে আৰু এইবিলাক খাই থাকিব লাগিব আজি মুঠতে লাহে লাহে খাব লাগিব দেহাৰ বিটো হলি নমৰে আজি হ'ব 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 আতুল লাগছি খাবা মোৰ আও কি তোৰ খৈৰা কি কৰি আছা এ ভাই নকবি দে আই এ ভাই কি কবি আৰাম কৰি বাকাত দি আছিলো ইমান ধুনীয়াকে ফাদাৰে একদম আহি কেনে একেবাৰে বিছনা পৰা টানি আনি ছাগল কটা দৰক দিবা দিলাক আই এই দেহা চাই বিহাইছে একদম একদম উপায় নাই ভাই তোৰ আৰু এই ছাগল গৰু দিয়াই কাম তোৰ বিয়া পাতিলো
উইলহা চালা তিৰি তোক ক'বা পাৰবি তে গৰু দিবা ছাগল দিবা বিয়া পাতিলো ফটাফট তুই ভাল কথা কৈছে ভাই মই ভাবাই নাছিলো তোৰ কথা জানছা না ভাল লাগছি মোৰ এ তেৰিকা এই আজি সন্ধিয়া যাম হ'ব দে এতিয়া সেইবিলাক বাদ দি মোৰ এটা কাম আছিল তই কৰবা লাগছিল এই মই কাম চাম কৰবা নোৱাৰো দেই মোক কামৰ কথা নকবি মোৰ দ্বাৰা নহ'ব ভাই নমস্কাৰ যা। কেনে কৰা সৰু কাম আমাৰ মইনা আহিব ৰাস্তা কোন বাজাব লাগে যাবি না মইনা মানে মেঘালী নেকি অঁ তিত্তৰ পৰা নকা চালা বুৰ্বক যাম না মই দেৰি কৰি পেলাই তুই কোৱাতে অঁ এইখানে কলৈ যা কি আছে না ভালে ঠিকে আছে যা যা পাব যত পত কৰি মাৰা হে ইয়াক চাইকেলখানো দিলোঁ কিবা ঘটমতো আছে বা ইয়াকে এটা লৈছে নেকি মেঘালীৰ নাম কোৱালে লৈ যাব লাগ দেখোন ইয়াক অলপ চাব লাগব চাই ল'ব লাগব ইয়াক গুৱাহাটী চাৰিআলি দিনটা দিনকে দিনটা ডুঙা খালামবাই আমাৰ বেঙা দিদি বিয়া কৰাটোৱে বিখ্যাত কৰ্ম শিকিছে হেলা আমাৰ মাছটোৰ এবাৰ কোহাই গেল ডাঙে ৰৈ যাক চলা কোহাই গেল চলা তিতাৰ পৰাটো খাই খবৰে নাই ইয়াত চলা মুখত এই গৰুটো কোহাই যে গেলি চালা মই ভূতপক চলি চালে জন্ম দিলো চালা পাগলা কৰি মাৰিব পাগলা চলিটো চালা ক'ত যে গেল এইটো সুধিভাৰ ঘৰে দীপাই কাই যে মাতছে দীপৰা বিলাক যাইছো খুৰা কি হ'ল দীপৰা বিলাক আমাৰ দামৰাটো দেখছা নেকি খুৰা তই যে কি কথা কোৱা তোহাৰ দামৰা গৰুৰ কথা মই চিনিব পাৰো নেকি তেৰিকে পাপাহাৰে আমাৰ গৰুৰ কথা কোৱা নাই এই সঞ্জু দামৰা আমাৰ তাৰে কথা কৈছা তাকে কওঁ যিয়ে নহওক দেখছা নেকি মেঘালীক যদি আনবা যা বুলি বুঢ়াক কওঁ সঞ্জোগটো মাৰবই মোকো কি কৰে ঠিক নাই নখাং কি হ'ল দেখছা নেকি নাই খুৰা মই আজি দেখাই নাই দে তাক দেখা নাই যদি কি কবি বেটা বেটিৰ কথা ৰাতিপুৱা এটাক ছাগল কেইটা দৰৱ দিব যাবা দিলোঁ অলপ চাহ নাই ঘৰখানিৰ প্ৰতি তথ্য নাই যি নাই দে আৰু খুৰা কি কবি সিও এতিয়া ডাঙৰ চলি ঘৰখানৰ প্ৰতি এনেকৈ দায়িত্ব নহালি হবাৰ নাই ইয়াৰ চাহ কি দাউলা চলি জন্ম দিলোঁ বাপাৰে চালা ক'ত তাক মাৰ পিট কোবা ধাবা টেঙাৰ গাছত বান্ধি কোবালোঁ নাই ঠিক নোহালাকে বাপাৰে কি কৰবি খান মোৰ ধান মাৰা চোতাল কাপাল নহয় খুৰা কি কৰবি চলিও কথা নুশুনলি উপায় নাই দে আৰু চাইডে নেদা হ'লে এতিয়া কিবাকে মেঘালী কানবা যা বুলি গম পালি তাকো চেষ্টা কৰিবই মোকো দিব চাইড কেইটাই ভাল খুৰা মই অলপ কাম আছে মই যাওঁ দে আৰু বাপাৰ ময়ো জানে দে আৰু ছাগল কটা ৰ'দতে আছে তাকে চাই যাং আৰু অলপ থাক বাপাৰ যা খবৰ নাই ছাৰ খাই খবৰ নাই ঘৰখন গৃহস্থলীখন কেনেকৈ চলছি কি কথা কি বাৰ্তা গোটা মোটা মেখা সংসাৰখন এনকে ডুবব চালা এনকে ডুবব চালা চলিৰ নাই ঠান ঠিটি চালা ধাতু নোহোৱা চলি চালা জন্ম মেখা দেৰি বাপেক মৰছো পাগলা হৈছিল এতিয়ালৈকে হোৱা নাই কি কৰিলে মই তেতিয়াৰ পৰাই ৰখি আছো কোনফালে দি আহিব বাৰু মেঘালী আহি পালা এতিয়া আহি
পেলা মই ইমান টাইম ৰখিলো ইমান ৰড বলা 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 নহয় অকমান এই চাইকেলখন অলপ ডিষ্টাৰ্ব দিছিলে ৰাস্তাত বল এইখিনি মাটি যে আমাৰে এইখিনি চব আৰু এই পানীৰ টেংকিটো দেখা পাইছা এইটো আমাৰে এইটো তাতে মই ডেইলি পানী খাব যাওঁ মাজে মাজে ইমান ধুনীয়া পৰিবেশ ওয়াও আও আমার তামরা দেখো কি ওট গেছিলি তোক ছালা রাতিটো পুৱাৰ পৰা এই ডিপ্ৰাক লাগি ছালা চলাত কৰি ফুৰছো বাপেৰে দালে এই বয়সত কত বসছিলি হা এইখিনি আমাৰে মাটি হয় তাৰ পিছত এইফালে এটা মই ডিমাৰ কোম্পানী বহাই দি কত গেছিলি মৰটো পিটু ডিপ্ৰাক লৈ যা কত গেছিলি হা ফাদাৰে মই দীপৰ বন্যাক আনবা গৈছিলো এই ৰাস্তাখনকে ফাদাৰ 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 দেউতা মই দেউতা দেউতা ইটা বুজি পাইছা দেউতা কি ডিপে কি কি পইচা দিম বেলেগৰ বইনাকক আনানিয়া কৰবা তোক পইচা দি মানুহ ৰাখি থৈছে নেকি নাকি নহয় দেউতা সি মোক যাবা দিছে খুৰা কথা অলপ ভালকে কবি কিন্তু কোনে কাক চকৰ পাতি ৰাখছি হা মই তাক যাবাই দিয়া নাছিলো সিহে জোৰ কৰি গৈছি মই বোলে অলপ ঘৰত কাম কৰো নহয় ফাদাৰ আৰু ফাদাৰ দেউতা এই দীপে মিছা কৈছে কথাটো সি মোক ৰাস্তাত লগ পাই কেনে মই ঘৰৰ ফালে যাই আছিলো দেই সি লগ পাই কেনে মোক তাৰ বইনাকো আনবা দিলাক চাইকেলখন লৈ কেনে কোনে আনবা যাবা দিছে তক তোৰ স্বভাৱ নাজনো বুলি ভাবা তই আমাৰ ভণ্টিক কিছু কৰি চাবা সেইকাৰণে তোক যাবাই দিয়া নাছিলো ইমান মিছা কথা ক'ব নালাগে তই মোক আজি ফাঁচাই দিলি কেলা হ'ব দিয়ক দাদা আজি হল মনে মনে থাকা সঞ্জু তুমি ঘৰত যোৱা বেটি তাই লিখিত নাছে কিয় দুদিন টাউনত থাকিলে নাথিল মুখেদি ওলালাকে একটা খুন্দ দিম যা ঘৰত যা দেই চাইকেলটো দি যা নালগে যা তোৰ লগত চাইকেল ৰ কি হে ঐ দে ভাই তোক কেনেহেন মানুহ কিন্তু আজি মই চিনি পালোঁ তইয়ে মোক পঠালি আৰু তইয়ে মোক ফাঁচি দিলি মানুহে এনে নকয় উপকাৰী অজগৰে খাই বুলি মোৰ লগতো আজি তই তাকে কৰিলি চাং দে যাবা দি যা কৰো বুজি পালি না বাপেৰে যে পাগলা কুকুৰৰ দৰে ভকি থাকে দিনে ৰাতি ঘৰত বল কুকুৰা পুতে কেনে পালি ফাদাৰ এতিয়া